দেহত অসম গৌৰৱৰ প্ৰতিচ্ছবি টাটু অংকন কৰি কাজিৰঙাত উপস্থিত এগৰাকী ব্যতিক্ৰমী বিদেশী পৰ্যটক। নাম তেওঁ মিটিয়াস ৰগাৰ। আন পৰ্যটকৰ তুলনাত কাজিৰঙাক প্ৰাণ ভৰি ভাল পোৱাৰ এক অনন্য নিদৰ্শনেৰে ছুইডেনৰ পৰ্যটকগৰাকীয়ে শৰীৰত টাটু কৰি লৈছে এশিঙীয়া গঁড়ৰ প্ৰতিচ্ছবি। 1998 চনৰ প্ৰথমবাৰৰ বাবে কাজিৰঙালৈ আহিয়ে কাজিৰঙাৰ প্ৰেমত পৰিছিল মিটিয়াস। Yes, this is peaceful, it's very peaceful, beautiful, it's green, it's unforgiving, it's also full of life. I keep coming back because this place has a very special place in my heart. 1998, a very long time ago, and I keep coming back since then. The last 5 years has been five times, or three or four times something. I lost count, it's useless, I keep coming back anyway. কাজিৰঙাৰ শান্ত বাতাবৰণ তথা সেউজ প্ৰকৃতিৰ মাজত বন্যজন্তুৰ বিচৰণৰ দৃশ্যই মুগ্ধ কৰিছিল বিদেশী পৰ্যটকগৰাকীক। বিশেষকৈ তেওঁ অন্তৰৰ নিৰ্ভীত কোণত সাঁচ বহুৱাইছিল কাজিৰঙাৰ এশিঙীয়া গঁড়বোৰে। সেয়েহে প্ৰথমবাৰ তেওঁৰ কেমেৰাত বন্দী হোৱা গঁড়ৰ ছবি তাতো অংকন কৰি ল'লে শৰীৰত। কাজিৰঙাৰ আকৰ্ষণত বন্দী বিদেশী পৰ্যটকগৰাকীয়ে ইতিপূৰ্বে ছবাৰকৈ কাজিৰঙালৈ অহাৰ পাছত সপ্তমবাৰৰ বাবে উপস্থিত হয় কাজিৰঙাত। দীঘলীয়া সময় কাজিৰঙাত অতিবাহিত কৰিব বিচৰা মিটিয়াসে এইবাৰো এফালৰ পৰা উপভোগ কৰিছে কাজিৰঙাৰ ৰাষ্ট্ৰীয় উদ্যানৰ প্ৰতিটো বনাঞ্চলৰ মনোমোহা ৰূপ লাৱণ্য। কেমেৰাত বন্দী কৰিছে প্ৰতিক্ষণৰ ৰোমাঞ্চকৰ অভিজ্ঞতা। কাজিৰঙাৰ পৰা বিতুপন বৰা, ৰিপোৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট।